নমস্কাৰ জুগালি বচমকান চেনেলত পুনৰবা স্বাগতম জনালো ফ্ৰেণ্ডছ আজি ভিডিওটো হৈছে আমাৰ দুৰ্গা পূজাত কি কৰিবলৈ যাও শপিং কৰিবলৈ শপিং আমাৰটো মহল ডাঙৰ ডাঙৰ নাই তথাপিও হৰু হৰা মহলতে আমি শপিং কৰিবলৈ যাও তেনহলে বলক ভিডিওটো আৰম্ভ বলক বলক নহলে আৰম্ভ কৰো আৰম্ভ কৰোতো আকৌ আমি এতিয়া গৈ আছো দুৰ্গা পূজাৰ ড্ৰেছ কিনিবলৈ গাইছ ড্ৰেছ জানো শপিং ক সৰি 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 শপিং কৰিবলৈ যাও শপিং কৰিবলৈ যাও কেনেকে কি বস্তু লোৱা হয় সকলোবোৰ দেখাই আছো মনালিছা শ্বপিং কৰিব বুলি একদম কি কি লোৱা হয় শ্বপিং কৰোতে আজি বলক তেনেহ'লে ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো যাম মুঠতে আপোনালোকে আমাৰ ভিডিঅ'টোৰ জৰিয়তে থাকি থাকিব এই একৰ পৰা একেবাৰে এশলৈকে আপোনালোকক দেখাই যাম মুঠতে আপোনালোকে আমাৰ চেনেলৰ পৰা আঁতৰি নাযাব ফুল ৱাচ কৰি যাব গাইজ ফুল ৱাচ কৰি যাব আৰু ভিডিঅ'টো আজি আমাৰ বৰমূৰীয়া এলেকা এৰি মেলি ছচাইটি যাব ওলাইছোঁ আৰু ন আমাৰ বৰমূৰীয়া এলেকাটো কিমান দেখোঁ বাবা নহয় বৰমূৰীয়া এলেকাত দেখা নাই বৰ্তমান তাক এৰি মেলি এইবছৰ মানে যাওঁ ছচাইটিত যাওঁ ছচাইটিত শ্বপিং কৰিবলৈ যাব ওলাইছোঁ তাত বোলে বস্তুবোৰ অলপ কম দাম হয় কম দামে দহ টকা হ'লেও কম হ'লেওতো কিমান ভাল আমাৰ বৰমূৰীয়া তিনিআলি পালোহি গাইজ ইয়াতে শ্বপিং নকৰোঁ আৰু ন এবাৰ যাওঁ ছচাইটিত শ্বপিং কৰিবলৈ যাব ওলাইছোঁ গাইজ আমি সকলোৱে তাতে যাওঁ আজি ছচাইটিত যাব ওলাইছোঁ গাইজ নামি মেলি এতিয়া খোজকাঢ়ি গৈছোঁ আৰু ন ৰাস্তাতে আমাৰ গুণ্ডকো লাগি গ'ল ইয়াতে যাওঁ মানে ৰাস্তাত এক্সিডেণ্ট হৈছে গাইজ সেইকাৰণে গাড়ী পাৰ হ'বলৈ দিয়া নাই এতিয়া খোজকাঢ়ি গৈ আছোঁ খোজকাঢ়িয়ে যাব লগা হ'ব আৰু গাইজ গাইজ কি এক্সিডেণ্ট হ'ল নে কিয়ে হ'ল এতিয়া খোজকাঢ়ি যাবলৈ দিছে গাড়ীটো আমাৰ তেৰা বেকা হৈ আছে নহয় মানুহে মৰিলে নে কিয়ে নে কি বা হ'ল ঈশ্বৰ প্ৰভু আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ গাইজ গতিকে কেনে কি একদম আঘাত ঘটি কিবা হ'ল গাইজ এইফালে মাজে যা নাই খাই ভিডিঅ'টো ভালকে মকা কৰিছে নে সোমাই গৈছিলে চাগে এইটো গাইজ গাড়ী ঘোঁৰা ভিৰ লাগি গৈছিলে একদম আমাকতো অট'ৱালাইটো একদম পেলাই থৈ আহিলে এতিয়া খোজকাঢ়ি যাব লগা হৈছে ৰ'দত গাইছ এয়া ৰ'দো হৈছে তামাম গাইছ এইফালে তাৰপিছত এতিয়া খোজকাঢ়ি গৈ থাকোঁ আৰু হা পানীপুৰি পালোহি বাৰু খোজকাঢ়ি তাৰপিছত অলপ গালিও খালোঁ দেই গাইছ কি বোলে অকৰা মকৰা ভিডিঅ' বনাইছে বুলি কোনো খালোঁ গাইছ মানে মানে অভাগ লাগি গ'ল বস্তুটো কি হ'লনো এনেকৈ চাবলৈ লাহে লাহে গৈ আছিলোঁ তেতিয়াই মানে কণ খালোঁ আৰু ন মানুহ এজনৰ পৰা অকৰা মকৰা ভিডিঅ' বনাই গৈ আছোঁ বুলি কণ খালোঁ আৰু হয় তেনেকৈ আৰু কি কবি গাইছ তেনেকৈ নিজৰ গাড়ী ঘোঁৰা নাই অ'টোতে যাব লগা হৈছে আৰু গাইছ আপোনালোকে ফুল ৱাচ কৰি যাব তেতিয়াহে ভৱিষ্যত যাতে মই নিজৰ গাড়ী ল'ব পাৰোঁ ছাবস্ক্ৰাইব লগেছে ফুল ৱাচ খালাম বাই থাদে যাতে আং ভৱিষ্যতেও গাইছ আহি পালোঁ এইফালে বনাই আছে বনাই আছে দুৰ্গা মূৰ্তি ইয়াত দুৰ্গা মানে মণ্ডপ বনাই আছে গাইছ আৰু আহি আছোঁ এইফালে ইয়াতে আজি ছচাইটিত আহি পালোঁহি গাইছ গাইছ ইয়াত আহি পালোঁহি শ্বপিং কৰিবলৈ সোমাওঁ এইখিনি বাপৰে পূজাৰ ড্ৰেছ ল'বলৈ কাৰণে মানুহবোৰ তমাম ভিৰ লাগিছে গাইছ তাৰমান ভিৰ ভাৰ লাগি আছে গাইজ ল'ম আৰু কি কি শ্বপিং কৰোঁ দেখাই আছোঁ আপোনালোকক ভিডিঅ'টো ফুল কৰি ৱাচ কৰি থাকিব গাইজ চাই থাকিব কি কি লোৱা দেখাই আছোঁ তেতিয়াহ'লে গাইজ এইটো লৈছোঁ কেনে হ'ব বাৰু চাওঁ গাইছে কেনে হ'ব
কাছটো কেনে লাগিছে গাইস লাইব লাস্টিং আছে আৰু বস্তু ভাল আছে তো কি ধেৰ ইংলৈ লৈ এদকে Kondia, shopping kore eta ghorle aji tenahole video ti eta rakhilu bye bye guys.